Hello everyone, তো আজি মই বহুত দিন পাছত এগেইন ইউটিউবত আহি গৈছোঁ। আজি আপোনালোকৰ লগত মই এই তিনিটা এৱাৰ্ড ৰিভিল কৰিম। যোৱা বছৰ 2025 চনত এই তিনিটা বস্তু পাবলৈ সক্ষম হৈছোঁ। তো প্ৰথমতে মই ভিডিঅ' বনোৱা নাছিলোঁ এতিয়ালৈকে। তো প্ৰথমটো যদি মই অপেন কৰোঁ, এইটো আহিছে আমাৰ ক্লাছ প্লাছৰ তৰফৰ পৰা। তো আপোনালোকক যে য'ত মই ৰ একাডেমি যিটো এপ আছে য'ত পঢ়াওঁ, তো সেইটো একচুৱেলি ক্লাছ প্লাছে বনোৱা হয়, এইটো কোম্পানীয়ে বনোৱা হয়। 5000 এপ ডাউনলোডৰ কাৰণে এই এৱাৰ্ডটো দিছে, ঠিক আছে। কিবা কিবি লিখিছে আৰু কংগ্ৰেচুলেশ্যন অন এচিভিং 5000 এপ ডাউনলোড। তো এইটো আজি নহয়, একচুৱেলি বহুত দিন আগতে আহিছিলে। তো এইটো আহিছে ক্লাছ প্লাছৰ তৰফৰ পৰা প্ৰথম ফৰ ছাৰপ্ৰাইজিং 5000 এপ ডাউনলোডছ, অলৰাইট। আৰু তেওঁলোকে কৈছিলে যে সোনকালে আপোনাক আমি 25000 এপত চাব বিচাৰিছোঁ। তো যোৱা বছৰটো আমি বহুত কাম কৰিলোঁ, ঠিক আছে। আপোনালোকেও বহুত বেছি ছাপোৰ্ট কৰিলে আৰু তাৰ কাৰণে আমাৰ বৰ্তমানটো অলমষ্ট মই কৈ আছোঁ, বৰ্তমান আমাৰ এপত টোটেল এপ ডাউনলোড কিমান হৈছে তাৰ আগতে মই এইটো ৰিভিল কৰোঁ। এইটো আমাৰ যোৱা এই এৱাৰ্ডটো আহিছে যোৱা আগষ্ট মানত। ইয়াত লিখিছে ফৰ ছাৰপ্ৰাইজিং 25000 এপ ডাউনলোড। তো আমাৰ ৰ একাডেমি এতিয়া নহয়, মানে একচুৱেলি যোৱা লাইক 7-8 মাহ আগতে 25000 এপ ডাউনলোডছৰ ফেমিলি হৈ গৈছিলে। তো মোটামুটি ভালেখিনি ডাঙৰ হৈ গ'লোঁ আমি। বহুত কম দিনৰ ভিতৰত আমি এইটো পাবলৈ সক্ষম হৈছোঁ। পিছে এতিয়া নেক্সট আছে 50000 ডাউনলোডছ। তো 50000 ডাউনলোডছ আমাৰ অলমষ্ট হ'ব আৰু এতিয়া, ঠিক আছে। ৰাইট নাও উই আৰ অলমষ্ট 50000 মানে কমিউনিটি হৈ গ'লোঁ, ঠিক আছে। আৰু কেইদিনমান পাছত হয়তো আপোনালোকে 1-1.5 মাহ 2 মাহ পাছত আপোনালোকে দেখা পাব যে ৰ একাডেমি 50000 পাৰ হৈ গৈছে। আৰু যিটো ফাইনেলি, যিটোৰ কাৰণে বহুত দিন ধৰি মই ৱেইট কৰি আছিলোঁ, আৰু আপোনালোকে কৈ আছিলে ছাৰ আপোনাৰ সকলোৰে কিবা আমুক বাটন থাকে, আপোনাৰ কি এইবোৰ বাটন চেটন নাহে নেকি, ঠিক আছে। তো ফাইনেলি ইউটিউবৰ পৰা এইটো আহি গৈছে, অলৰাইট। ভালকৈ চাব পাৰে। অ'পেন কৰোঁ মই ইউটিউবৰ পৰা। একচুৱেলি মই অলৰেডি আনবক্স কৰিছিলোঁ, মানে লাইক, কিন্তু এতিয়াহে প্ৰথম ভিডিঅ' বনাই আছোঁ। এইটো হৈ গ'ল আমাৰ ইউটিউবৰ চিলভাৰ প্লে বাটন ফৰ পাছিং 1000 1 লাখ ছাবস্ক্ৰাইবাৰ কাৰণে এইটো আমি পাইছোঁ। আৰু 1 লাখ ছাবস্ক্ৰাইবাৰ আমাৰ বহুত দিন আগতে হৈছে, মই লাইভ আছিলোঁ, দিনটো নিশ্চয় মনত আছে। আৰু এতিয়া আমাৰ 1,52,000 ডাউনলোড বোলে, চৰি অলপ উল্টা পুল্টা গাই আছোঁ। 1 লাখ কিমান হৈছে, 1,52,000 ছাবস্ক্ৰাইবাৰ হৈ গৈছে। একমাত্ৰ আপোনালোকৰ সহযোগত এই এৱাৰ্ডটো পাইছোঁ মানে, ঠিক আছে। এইটো এটা মোৰ কাৰণে এটা বহুত ডাঙৰ বস্তু। আপোনালোকে হয়তো ফিল কৰিব পৰা নাই, বাট মোৰ কাৰণে এইটো ওৱান অফ দ্য মানে লাইফৰ বহুত ডাঙৰ, মোৰ মানে চাকৰি এপইণ্টমেণ্টতকৈ এইটো বেছি ইম্পৰ্টেণ্ট, মানে এইটো বেছি ভাল যেন মই ফিল কৰি আছোঁ। তো ৰ একাডেমিৰ যিটো টীম আছে, টীমৰ সহযোগত এইটো পাবলৈ সক্ষম হৈছোঁ। চ' দিছ ইজ ডেডিকেটেড টু ৰ একাডেমিৰ টীম। ইভেন মই ৰ একাডেমিৰ নামতে লৈছোঁ, এনেকৈ অপশ্যন থাকে আপুনি ভাস্কৰ ৰয় নামত ল'ব পাৰে। ডেফিনেটলি এইটো ৰ একাডেমিৰ টীমত মই এইটো দিছোঁ। চ' থেংক ইউ বানাস ছাৰ, रोहन, सुष्मिता, सेवक, ठीक है ना, और जो भी मेरे को रॉय एकेडमी टीम में सपोर्ट किया है, मेरा वाइफ, सबको बहुत बहुत थैंक यू। और आप लोगों को भी बहुत बहुत थैंक यू। আৰু সোনকালে আৰু বিচাৰোঁ, আৰু সহযোগ বিচাৰোঁ, আৰু সোনকালে ৰ একাডেমিটো পূৰা 2.5 লাখ ছাবস্ক্ৰাইবাৰ বনাই দিয়ক। আৰু আমাৰ ৰ একাডেমিৰ যিটো ADRE ফাউণ্ডেশ্যন বেটছ চলি আছে, একচুৱেলি ADRE বুলি নহয়, এটা ফাউণ্ডেশ্যন বুলি আপোনালোকে ক'ব পাৰে। তাত মই অসমৰ যিমানবোৰ ষ্টেট গভৰ্ণমেণ্ট এক্সাম আছে সকলোৰে ফাউণ্ডেশ্যনটো মানে বিল্ড কৰোঁ, ঠিক আছে। চ' আপুনি ৱেডাৰ আপুনি নেক্সট ইয়াৰ ADRE এপিয়াৰ হ'ব, JAPR হ'ব, যিকোনো এক্সাম এপিয়াৰ হ'ব, আপোনাৰ কাৰণে সেই বেটছটো ওৱান অফ দ্য ফাইনেষ্ট বেটছ হয়। তো এতিয়া ফিনিক্স প্ৰাইম বেটছ হিচাপে চলি আছে। আমাৰ 90% চিট অলৰেডি বুক, আৰু আমাৰ 3 দিন সময় আছে। আপোনালোকে কাইলৈ, পৰহি আৰু তাৰ পিছদিনাৰ দিনটো আমি এডমিশ্যন অ'পেন ৰাখিম, আৰু এই 3 দিনত পাছত এডমিশ্যন ক্ল'জ কৰি দিম। তাৰপিছত আকৌ নেক্সট বেটছ আহিব, অলপ দেৰি হ'ব, ঠিক আছে। ক্লাছ আৰম্ভ হওঁতে দেৰি হ'ব। চ' যদি কোনোবা ৰ একাডেমিৰ পৰা পঢ়িম বুলি ভাবিছে বা মোৰ পৰা পঢ়িম বুলি ভাবিছে, সোনকালে ৰ একাডেমি এপটো ডাউনলোড কৰি লওক। ৰ একাডেমি এপৰ যিটো লিংক পাব সেইটো এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে মই দি দিম, ঠিক আছে। আৰু ফিনিক্স বেটছটো ফিনিক্স প্ৰাইম বেটছ বুলি আহিব, ফিনিক্স প্ৰাইম বেটছ বুলি আহিব। তাৰ উপৰি আপোনালোকে গমেই পায়, যদি আপুনি BPL হোল্ডাৰ হয় তেতিয়াহ'লে যিটো মই নাম্বাৰ দি দিছোঁ এই নাম্বাৰত কণ্টেক্ট কৰিব। BPL হোল্ডাৰসকলৰ কাৰণে স্পেচিয়েল এটা অফ থাকে ৰ একাডেমিৰ তৰফৰ পৰা, সদায় থাকে, ঠিক আছে। আৰু অনলি প্ৰাইম বেটছত থাকে, অলৰাইট। বাকী ভালকৈ পঢ়ক, চাকৰি ল'ব লাগে, অলৰাইট।